কিয় ইমান যেটা আপোনালোকৰ ডমে আছিল ফিৰবৰ কিয় ডিলিট হৈছে কোনে কোনে জেললৈ যাব লাগে কোনে কোনে থানালৈ যাব লাগে আৰু কোনে কোনে মানে কি পুলিচৰ মানে জেৰা খাব লাগে আৰু হুঁচিয়া হোৱা সকলে মানে কি যাবলৈ মানে তালে ঢুলা বান্ধা কাৰণ এটা মানে কি বেক নিউজ গুড নিউজ যি হ'ব আপোনালোকে যিসকলে মানে কি যতীন বৰাক ভাল পাবে তাৰ বাবে গুড নিউজ আৰু যিসকলে মানে কি যতীন বৰাক বেয়া পায় যিসকলে মানে ৰাঘৱক বিতৰ্কৰ কৈছিল বিতৰ্কৰ ভাগ আছে যিসকলে বেয়া কৈ কৈছিল ৰাঘৱক যতীন বৰাক বেয়া কৈ কৈছিল তেওঁলোকৰ বাবে একদম বেক নিউজ কাৰণ ইতিমধ্যে মানে কি থানাত মানে গোচৰ পৰিছে যতীন বৰাই আৰু যিসকলে মানে কি এক বেয়াকৈ মানে বিতৰ্কৰ কৈছিল সমালোচনা কৈছিল যতীন বৰাক ৰাঘৱ নেচা কোনোবাই ৰাঘৱ নোচোৱা নোকোৱা সেইটো তোমাৰ ব্যক্তিগত কথা কাৰোবাৰ মাইণ্ড মানে কি ভেজা গম কৰা কাৰো মানে কি কাৰো অধিকাৰ নাই আৰু যেতিয়া পৰা মানে কি ৰাঘৱ চলিছে সকলোৱে মানে কি তামান বিতৰ্কৰ কৈছিল কাৰণ এখন অসমীয়া ছবি আহিছে আপোনালোকে চাই নাচে আপোনাৰ ব্যক্তিগত কথা আপোনালোকে নিজৰ মতামত দাঙি ধৰক কিন্তু সেইবুলি জন মানুহক ইমান বেয়াকৈ মাইণ্ডত মানে কি ক'বলৈ ভাষা নাই যিহে আপোনাক তেনেকৈ ক'লে হয় তেতিয়া আপোনাক কেনেকুৱা ভুল হয় আৰু যিসকলে ভিডিঅ' বনায় তেওঁলোকে নিশ্চয় জানে কোনোবাই এজনে ভিডিঅ'ত মানে কি অলপ বেয়াকৈ কমেণ্ট কৰিলেই লগতে মাথাটো দাং খাই আহে আৰু লগতে ৰিপ্লাই দিবলৈ সকলোৱে চেষ্টা কৰে মোক কিয় ক'ব আমুক সেইটো মোক সেই এজন দুজন ব্যক্তিয়ে মানে তেনেকৈ চেষ্টো কওঁতে তোমাৰ ভেজা গম হয় আৰু তুমি তাক ৰিপ্লাই দিবলৈ চেষ্টা কৰা মোক কিয় ক'ব মোৰ ওপৰত ভুল আছে কিয় কি কেনেকৈ সকলো মানুহে ভাল এটা গুণ বেয়া এটা গুণ থাকে সেইবুলি মানুহজনক যে আমি কাটি মাৰি পেলাই দিব লাগিব কোনোটো ধৰা বন্ধা নিয়ম নাই নহয় জানো কাৰণ বেয়া মানুহজনক ভাল কৰাটো মানুহৰ কৰ্তব্য আৰু হয়তো বহুতে ভাবিব পাৰে মই কিবা জ্ঞান দিব আহিছোঁ নেকি মই কাৰোকে জ্ঞান দিব পৰা অহা নাই কাৰণ মই দেখিছিলোঁ ইয়াৰ আগত ময়ো ৰাঘৱলৈ ভিডিঅ' বনাইছিলোঁ কোনখিনি বেয়া হৈছে ফিল্মখনৰ কোনখিনি হৈছে সেইটো ক'ব পাৰোঁ সেইবুলি মোৰ ভিডিঅ'ত কাৰোবাক কল কৰি মই ফোন কৰি মই নকওঁ নুসুধো যে ঐ আমুকা ৰাঘৱ চাব যাবিনে তাৰ পৰা কমেণ্ট ল'ম কিবা ক'ব সেইটোতো কাৰোতো অধিকাৰ নাই ন কাৰণ আপুনি ফিল্মখন চাই নাচায় সেইটো আপোনাৰ ব্যক্তিগত কথা আপোনালোকে নিজৰ মতামতো জনাব পাৰে যে মই এই ফিল্মখন নাচাওঁ কিন্তু বুকুত দম লৈ লৈ চিঞৰি চিঞৰি বহুতেই মানে ভিডিঅ' কৈছিল যে আমুকহে তুমুকহে তুমুকহে মানে কাৰ আন্দোলন যতীন বৰা যে যতীন সমবিৰোধী যতীন বৰা জনসাধাৰণৰ লগত হৈছিল এই মানে ক'বলগীয়া হয় না বহুতে মানে এনেকুৱা মানে ভিডিঅ' মই নকওঁ আৰু এতিয়া সেইসকলে মই দেখিছোঁ সেইসকলে বৰ্তমান ভিডিঅ' মানে কি ডিলেট কৰি আছে পোষ্টটো ডিলেট কৰি আছে কিয় ইমান যদি আপোনালোকৰ দমেই আছিল ভিডিঅ'বোৰ কিয় ডিলেট কৰিছে কাৰণ আপোনালোকে সঁচা কথা কৈছোঁ বুলি ভাবিছে যদি আপোনালোকে ভিডিঅ'বোৰ ৰাখিব লাগে কাৰণ আপোনালোকক থানালৈ মাতোঁতে পুলিচে জেৰা কৰোঁতে আপোনালোকে সেই ভিডিঅ'খিনি আপুনি দেখুৱাব পাৰিব লাগে যে আমি এইটো কাৰণে এই কাৰণবাবেহে আমি এইখিনি কথা কৈছিলোঁ কিয় আৰু এতিয়া বহুতে ভিডিঅ' দেখিছোঁ মানে কি আহি গৈছিল মানে যিটো দম্ভলিমা কোপটো সেইটো ঠাণ্ডা পৰি আহিল কোনো যতীন বৰাক সমৰ্থন কৰি মই ভিডিঅ' বনাম কিন্তু মই এইটো কাৰণেহে মই বনাইছোঁ কাৰণ এজন মানুহক ইমান মেণ্টেলি মানে কি অশান্তি কৰা কাৰো অধিকাৰ নাই ন কাৰণ আপুনি ছবিখন চাই নাচে আপোনাৰ কথা আপোনাৰ মতো জানি থাকক সেইবুলি মই ভালে ভালে বেয়া কাৰোবাক মই মেণ্টেলি তাক এটেক কৰিম সেইটোতো কোনো কাৰো অধিকাৰ নাই ন আৰু সেইবাবে যতীন বৰাই থানাত গোচৰ দিছে আৰু সেই গোচৰ ভিত্তিত বৰ্তমান দুই এজনকটো লৈ গৈছেই আৰু যিসকলে মানে কি দাদাগিৰি কৰি আছিল আৰু সেইসকলে যাবলৈ মানে বৰ্তমান সাজু হোৱা মই ভাবোঁ কাৰোবাক মাইণ্ডত ইমানকৈ বেয়াকৈ মানে কোৱাটো কাৰো অধিকাৰ নাই আৰু সেইবাবে ভিডিঅ'টো মানে নিশ্চয় আপোনালোকে কমেণ্ট কৰি জনাব